নমস্কাৰ, মোৰ নাম যদু সোণোৱাল। মোৰ ঘৰ ডিব্ৰুগড় চানমাৰী ঘাট। প্ৰথম দুবছৰ আগে আমি ইয়ালৈ আহিছিলোঁ, গতিকে আমাৰ ৱাইফৰ বেমাৰ আছিলে, সেইবিলাকো ইয়াত আপোনাৰ গুৰুদেৱৰ ওচৰত আহি ভাল হ'লগৈ। তাৰপাছতে আপোনাৰ সেই ল'ৰাটোৰ চাকৰিৰ কাৰণে অলপ আহিছিলোঁ, আমি বিচাৰিলোঁ, যিয়ে নহওক কোম্পানীত চাকৰি এটা হ'লগৈ ল'ৰাটো। তাৰপিছতে আপোনাৰ আকৌ এবাৰ হ'ল মোৰ ভৰি এক্সিডেণ্ট হ'ল। এক্সিডেণ্টবিলাকতো গুৰুদেৱৰ ওচৰত আহি ভালেখিনি মই সকাহ ভাল পালোঁ। তাৰপৰা এতিয়া মানে ল'ৰাটো কি হ'ল, সেইদিনা ডিউটিৰ পৰা অহাৰ পাছৰ পৰাই আপোনাৰ সেই পকেটতে আমাৰ প্ৰভু কাপ নাছিলে। পাকেট এটা খাওঁতে মাকে কিবা এটা কৰে, তেতিয়া ভুলতে খঙতে পাকেটটো খোলাইছিলোঁ, এইটো ফালি দিব প্ৰভু, ইমানে গোটেই এইটো এই পোহৰটো ফলাৰ পৰা এতিয়া মানে কি হয় এতিয়া চাওক, এই পোহৰটো মই নিজে বনোৱা নাই, প্ৰভু যীশুৱে আহি মোক দৰ্শন দিলে দিনত, ইফালে সূৰ্যটো ওলাইছে আৰু সেইফালেই নামঘৰ ওপৰতে পোহৰটো, মানে মই দেখি পোৱা নাই, কিন্তু মোৰ ভিতৰৰ পৰা আনিলে, আনি কিনে মোক তাতে ফটো মাৰিবলৈ ক'লে আৰু তেতিয়াই দেখিছোঁ যে এই পোহৰটো ওলাইছে। কিন্তু প্ৰথমতে উজ্জ্বলকৈ আহিলে ডাঙৰকৈ, তাৰপিছত অলপ কমটি হ'ল, তাৰপিছত আকৌ তো সেই তেনেকৈ মোক প্ৰভুৱে নিজেই এইটো দৰ্শন দিছে দেই। এইকাৰণতে এই পোহৰৰ কথাটো আপোনালোকে বাইবেলত চাব যে কেনেকৈ লিখা আছে, মই আপোনালোকক দেখুৱাই দিম। ইয়াতে লিখা আছে যোহন 1:1 চাব যে ঈশ্বৰৰ বাক্যৰূপে যীশুৰ অৱতাৰ। আদিতে বাক্য আছিল আৰু বাক্য ঈশ্বৰৰ সৈতে আছিল আৰু বাক্যই স্বয়ং ঈশ্বৰ। তেওঁ আদিতে ঈশ্বৰৰ সৈতে আছিল আৰু তেওঁৰ দ্বাৰাই সকলোৱে হ'ল, আৰু যি হ'ল সেইবোৰ এতিয়াও তেওঁৰ বিনে নহ'ল। জীৱন তেওঁতহে, সেই জীৱনেই মানুহৰ পোহৰ। সেই পোহৰ আন্ধাৰত প্ৰকাশিত হৈ আছে, কিন্তু আন্ধাৰে তাক পৰাভূত নকৰিলে। ঈশ্বৰৰ পৰা পঠোৱা যোহন নামেৰে এজন মানুহ, তেওঁৰ দ্বাৰাই সকলোৱে যেন বিশ্বাস কৰে, এই নিমিত্তে সেই পোহৰৰ সাক্ষ্য দিবলৈ তেওঁ সাক্ষৰ অৰ্থে আহিল। এতিয়া দেখিলে নহয়, সেই পোহৰটোৱে হৈছে ঈশ্বৰ। এই পোহৰটো মই এনেই বনোৱা নাই, এইটো পোহৰটো বহুত ডাঙৰ মহিমা আছে। এইটো আপোনালোকে মন কৰিব, ডিমুত হিতেশ দেউৰী বুলি কয়, তেওঁলোকৰ মানে চেটৰ বস্তু জ্বলি গ'ল, টিভি য'ত ৰাখিছিলে, কিন্তু পোহৰটো লগোৱাৰ কাৰণে তেওঁলোকৰ ঘৰটো বাচি গ'ল। আৰু এদিন সেই পোহৰটো তেওঁ মণিবেগত আছিলে আৰু মণিবেগটো এনেকুৱা হ'ল, তেওঁ গাড়ীৰ ওপৰতে ৰাখিলে, কিন্তু গাড়ীৰ ওপৰত ৰখাৰ পিছত তেওঁ গোটেইখন গেলেকী হৈ য'ত ত'ত ঘূৰি আহিলে, কিন্তু সেই মণিবেগটো তেওঁ পোৱা নাছিলে। কিন্তু পিছতে এজনে দেখুৱাইলে গাড়ীৰ ওপৰতে আছে, ইমান দূৰ ঘূৰিলে মণিবেগটো নপৰিলে, কিমান ডাঙৰ সাক্ষ্য হয়। সেইকাৰণে এই পোহৰৰ সাক্ষ্য দিবৰ কাৰণে আজি মোক তেওঁ ব্যৱহাৰ কৰি আছে, কিন্তু জগতে চিনি নাপায়। এই পোহৰটো এতিয়া সাধাৰণ বিলাইছে, বহুতো ঘৰত তেনেকুৱা হৈছে, ইয়াত বহুত সাক্ষ্য পাইছে। এই পোহৰটো যিসকলে আলৈথানি কৰিব তেওঁলোকে নিজে গম পাব, সেইকাৰণে আজিৰ পৰা এইটো নকৰিব দেই। কেলে এইটো দেখিবলৈ সাধাৰণ, আমি ব্যৱসায়ৰ কাৰণে কোৱা নাই, ৰ'ব এইটো ব্যৱসায়ৰ কাৰণে কোৱা নাই, কিন্তু মানুহক বচাবৰ কাৰণে ঈশ্বৰকতো কোনো নাই দেখা, সেইকাৰণতে কোনেও ঈশ্বৰক কেতিয়াও দেখা নাই কৈছে। পিতৃৰ কোলাত থকা একমাত্ৰ পুত্ৰই তেওঁক প্ৰকাশ কৰিলে। সেইকাৰণে যোহন বাবাই সেই পোহৰৰ সাক্ষ্য দিবৰ কাৰণে তেওঁক আগতেই, যীশু জন্ম হোৱাৰ আগতেই পঠিয়াই দিছিলে এই পোহৰটোৰ কথা ক'বৰ কাৰণে। এতিয়া সেইকাৰণে এই পোহৰটোৱে আমাক কিমান কাম কৰি আছে আপোনালোকে এতিয়া জীৱনত
সেই বেয়া বস্তুবিলাক খাই দিলে যে, সেইকাৰণে লিখা আছে তোমালোকে কোনো অসুচিকে নুচুবা, মই তেতিয়া তোমাক গ্ৰহণ কৰিম। অঁ সেইটো এতিয়া মানে এনেই খাই কিনে ইয়াত পিট পেলাই থৈ গ'লেও দুদিনলৈকে গোন্ধাই থাকে, হয় নে নহয়? অঁ, আৰু জ্বলালেও ইমান গেছ ওলায়। হা, তো সেইকাৰণতে আজি বা নাখাবা, কাৰণ তেতিয়াহে তোমাক ঈশ্বৰে লগ ল'ব। অঁ অঁ, হ'ব হ'ব, আজি বা নাখাবা দেই।